বাৰ্থডে দিছে এজোৰ মই পেটেলিও নহয় মই গাহৰিও নহয় গৰম দিনত জন্ম হোৱা মানুহবিলাকক বহুত কষ্ট হয় সারপ্রাইজ মানে রাতি দিম ভাবিছিলো বারোটা কিন্তু কালি কলেজ সারপ্রাইজ দিছো মই কিন্তু তাই একোৱে হেৰি কৰা নাই রিয়েক্ট কৰা নাই বাস নাযাও নাযাও কৈ আছে কেক কাটিব তোমাৰ কাৰণে গিফট আছে হাতটো দিয়াচোন তোমাৰ এইটো তুমি বহুত বেয়া পইচা নাই এইটো কেতিয়াবা গিফট কলেজত হ'ব যাব বিচাৰি মই পেটেলিও নহয় মই গাহৰিও নহয় তুমি পেটেলিও হয় তুমি গাহৰিও হয় তোমাৰ পেটটো টমটমি হয় এইখিনি কোনে খালে হেপি বাৰ্থডে গীতু বা নম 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 হ'ব দিয়া বাকীখিনি মই টিফিনত নিম এনে কৈছো মোৰ বাৰ্থডে ৰাতিপুৱা ৰাতিপুৱাই Hey guys, কি খবৰ সবৰে সো ৱেলকাম বেক টু দ্য নিউ ব্লগ আজিতো গম পাইছে থাম্বনেইল চাই আৰু টাইটেল চাই আজি হৈছে মোৰ বাৰ্থডে 9 জুলাই আৰু ৰাতিপুৱাৰ পৰা ইমান বেছি আপোনালোকৰ কমেণ্টচ হওক নাইবা মেছেজ হওক ইনষ্টাগ্ৰামত মেনশ্যন হওক মানে সকলো মাধ্যমেৰে আপোনালোকে মোক ইমান বেছি মানে উইচ কৰি আছে তাৰ কাৰণে বহুত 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 বেছি মোৰ ফালৰ পৰা আপোনালোক সকলোকে থেংক ইউ আপোনালোকৰ ইমান মৰম ভালপোৱা আৰু আশীৰ্বাদ পাই আছো মোৰ এই জন্মদিনৰ দিনাখন মই মানে বহুত বেছি মানে ইমোশ্যনেলো হৈ গৈছো আপোনালোকৰ মৰমবোৰ পাই কিনে মই মানে কেতিয়াওতো এক্সপেক্ট কৰা নাছিলো আৰু মই মানে নাভাবো যে মই ইমানখিনি যোগ্য হয় আপোনালোকৰ মৰমৰ কাৰণ মই তেনেকুৱা একো কৰাই নাই বাৰু যি কি নহওক আপোনালোকে যে মোক ইমানখিনি মৰম কৰিছে উইচ কৰিছে তাৰ কাৰণে বহুত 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 বেছি ধন্যবাদ চ' ৰাতিপুৱাতেতো সেইখিনি ছাৰপ্ৰাইজ পালে আপোনালোকে দেখিছে ভিডিঅ'ৰ ষ্টাৰ্টিঙতে ত' শিশুৱে সেইখিনি কলেজ যোৱাৰ আগত কৰিলে আৰু এতিয়া টাইম অলমষ্ট 3 বাজি গৈছে 3 বাজি গৈছে হয় চ' শিশু এতিয়া কলেজৰ পৰা অহা টাইম হৈছে দিনটো তেনেকৈ একো ব্লগে কৰা নহ'ল মানে সেই সময়ত মানে নোহোৱাৰ নিচিনা ইটো কাম সিটো কাম কৰি থাকোঁতে কাৰণ বেছি মেছেজ আহি আছে মোৰ ৰিপ্লাই দি থত পোৱা নাই পিছে বাৰ্থডে খাবলৈ আমাৰ আলহী আহিলে গম পাই কি নাই এইফালে চাওক আমাৰ অংশু আহিয়ে গ'ল অংশু আমি অলপ পিছত কি কৰিম হেপী বাৰ্থডে তোমাৰ দাঁতকেইটা নেদেখাও দিয়া আৰু বুজিছানে লাজে পাবা তুমি এফালে আমাৰ মা বেয়া একদম ভাত বনোৱা তৈয়াৰী কৰি আছে এইটো কি হয় পনীৰ এইটো পনীৰ কিবা তৰকাৰী নে কি কয় পনীৰ পনীৰ কি কয় পনীৰ চব্জি আচ্ছা তো ইয়াৰ কাবিলি বহুত পনীৰত দিবৰ কাৰণে কথাটো কি মই বাৰ্থডে বুলি একো কৰিবই দিয়া নাছিলো ঘৰত কিন্তু মায়ে ক'লে কি নাই এবাৰ বাৰ্থডে বুলি অলপমান সৰুকৈ আয়োজন কৰোঁ সন্ধিয়ালৈকে ঘৰৰ ওচৰত টিকিলো টিকিলো পোৱালি কেইটামান আহিব চাগে এফালে আছে মামী মামীও ৰাতিপুৱাই আহি ওলাইছেহি চ' আৰু মামাও আহি আছে বাৰু অলপমান পিছত এ ফিউ মোমেন্টছ লেটাৰ হেল্ল' গাইজ চ' শিশু আহি পাই গ'লেহি কলেজৰ পৰা অ' বাৰ্থডে কি হ'ল দুখ লাগি আছে নেকি বহুত দুখ লাগিছে অ' গৰমতে এনেকুৱা মুখ নেকি ইমান বেছি ভাল লাগি আছে সিহঁতে মোৰ কাৰণে ইমান বেছি যুঁজা কৰি আছে নহয় হেপী বাৰ্থডে চেলিব্ৰেশ্যন এইটো বেলুন অলমষ্ট এতিয়া 6 নম্বৰ নে 7 নম্বৰ বাৰ আমি ইউজ কৰিছো কিনাৰ পৰা মানে পইচা ভচুল কৰি দিছো এইটো ন শিশু আৰু এইফালে মামীয়ে পুৰি বেলি আছে আপোনালোকে যদি ওচৰ ওচৰতে থাকা হয় আহিব পাৰিলে হয় কিন্তু ভিডিঅ'টো অলপমান লেটকেহে চাই আছে বাৰ্থডে যোৱাৰ পিছত চ' টাইম হৈছে অলমষ্ট 6:30 আৰু ইফালে এইখিনি শিশুৱে হেৰি কৰিলে ধুনীয়াকৈ হেপী বাৰ্থডে বুলি লিখিলে আৰু মই এতিয়া গা ধুব যাব ওলাইছিলো কিন্তু গা ধুব যোৱাৰ আগত বোলো বস্তু এটা দেখাই থৈ যাওঁ একদম নেদেখালে নহ'ব বাৰ্থডেত মায়ে কি দিলে হয় নাই ত' মায়ে বাৰ্থডেত দিছে এইযোৰ চ' মায়ে মোলে এইযোৰ চেণ্ডেল লৈ আহিছে একচুৱেলি মোৰ ঘৰত পিন্ধা চেণ্ডেল নাছিলে অ'কে চ' ড্ৰেছটো চেঞ্জ কৰি ললো গা চা ধুইও আহিলোঁ এটা ফ্ৰক পিন্ধিছো কিন্তু চবেই মোক মানে ফিডবেক দি আছে যে ফ্ৰকটো পিন্ধি কিবা অদ্ভুত লাগিছে বুলি কিন্তু একো নাই বাৰ্থডেত দিনাখন ফ্ৰক পিন্ধিবই মই চ' নতুন তেনেকে একো ড্ৰেছ লোৱা নাই ত' সেইকাৰণে এইটো ফ্ৰককে পিন্ধিছো এইটো এমেজনৰ পৰাই লৈছিলো আৰু মানুহবিলাকো আহিছে লাহে লাহে হেই গাইজ চ' টাইম হৈছে অলমষ্ট 8 বাজি গ'লহি আৰু মোৰ বাৰ্থডেত আজি ইমানবোৰ মানুহ আহিছে একদম এক্সপেক্টে কৰা নাছিলো আৰু মায়ে চবকে ইনভাইট কৰিছে মোৰ বাৰ্থডে চাওকচোন ইমানবোৰ মানুহ এইকেইটা শিৱা এইফালে আমাৰ পুষ্পা এইফালে শিবু অংশটো আছে বাৰু কালিৰ পৰাই ন সি বাৰ্থডে খাম বুলি আহিছে স্পেচিয়েলি হয় নহয় কেকটো চাইলো কেনেকুৱা এফালে টিকলি এফালে সৰু এফালে ধন্দা আৰু এইফালে আমাৰ মেইন গেষ্ট ন আণ্টি এইফালে মা মোৰ লগৰবিলাক আহি যাতো মাৰ লগৰো মানে অহাটো বান্তাহে ন সেইকাৰণে মাৰ বান্ধৱীও আহি গৈছেগে
এটো এক্সপেক্ট কৰা নাছিল আজি মানে মোৰ সব কাম এক্সপেকটেশনৰ বাহিৰতে আছে সো মোৰ কেকটো চাওকচোন ইউটিউব আছে এটা সেইটো কাপোৰটো কি হ'ব কাৰণে মোৰ একো ফেশ্বন ডিজাইনাৰ কি নহয় কাপোৰটো কি হ'ব ইনষ্টাগ্ৰামটো মানে পিংক কালাৰ হয় বেঙুনীয়া হৈ গ'লগে চানগ্লাছ ভাল পাওঁ তো সেইটো দিছে ভাল লাগিছে আৰু গোটেই থিমটো ব্লু আৰু হোৱাইট ভাল লাগিছে আৰু মজা থেংক ইউ ইমান বেছি গরম এই গরম দিনত জন্ম হওয়া মানুষবিলাক বহুত কষ্ট হয় দে প্লাস গরম দিনত লাইনও গুছি যায়গে পিছে কেক কাটি হৈ গল আৰু গোটে আমাৰ ফলটনটো খাবলৈ বহিছে কেনেকুৱা হৈছে পিছে খানা টেস্টি হৈছে নে মাই বনাইছে মাই বহুত কেটা আছে খা খা অংশু পাইছা খাবলৈ দিয়া হেপি বাৰ্থডে কৈছিলা তোমাক খোৱা এতিয়া বুজিছা নে বোলে খানা কেনেকুৱা হৈছে ভাল হৈছে নে गुड मर्निंग गो आज ब्लग तो एंड करें बार्थडे खूब धुनिया के पार हल और सकते इन धुनिया के मैं बार्थडे तो सेलिब्रेट करलो फेमिली मानुर सेलिब्रेट करलो खूब बेसि भल लगिले इतना ब्लग तो इडिट कर भाविलो ब्लगर मैं जुगे दिए आको एबार सकुके थैंक यू कह दूर जो कल बार्थडे तो मैं आरत बहुत बेसि मानुर कष्ट सोमा मैं मैं कि कम फार्ष्ट अफ अल स्पेसियल थैंक्स टू मा कल गोटे बार्थडे तो माये मैं एरेज कर আৰু মানে এ টু জেড আৰু কেকৰ পৰা আদি কৰি বস্তু বনোৱা আৰু সেকেন্ড কেক চেক যে এইবিলাক ডেকৰেট কৰা কিবা কিবি আইডিয়া দিয়া সেইবিলাক চব শিশুৱে কৰিছে আৰু বাকী যিমান যি দৌৰা দৌৰি কামবিলাক লাইক মানে কেক আনিব যোৱা শিশু কলেজৰ পৰা আনিব যোৱা মিঠাই আনিব যোৱা ইটো সিটো চব কাম নীলুৱে মেনেজ কৰিছে চ' মোৰ ফালৰ পৰা মানে সকলোকে থেংক ইউ চ' মাছ লগতে স্পেচিয়েল থেংকছ টু একদম মামা আৰু মামী যোৱাকালি মামীয়ে বহুত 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 বেছি কষ্ট কৰিছে চ' ভিডিঅ'ৰ যোগেদি ফেমিলি মেম্বাৰ সকলোকে থেংক ইউ কৈছো চাওকচোন আমাৰ বেলুন লাগিয়ে আছে এতিয়া মানে খুলিবলৈ মন যোৱা নাই ইমান ধুনীয়াকৈ শিশুৱে কালি সজালে পিছে আজি হৈছে 10 তাৰিখ আৰু আজিও আছে এটা মজা ধবাগেলাৰ পাৰ্টি চ' অলপমান এইটো ব্লগতে কৈ দিওঁ মানে আজি কি হবলৈ গৈ আছে যিহেতু এইটো নিলে অলপমান দেৰিকৈহে চাব ব্লগটো ত' আজি হৈছে 10 তাৰিখ আৰু আজি ভাবিছোঁ অলপমান এটা সৰুকৈ এক্সট্ৰা এটা চেলিব্ৰেট কৰোঁ অলপমান বাহিৰলৈ যাম ফুৰিম কৰিম মই সেনেকৈ চেলিব্ৰেট কৰোঁ বুলি ভাবিছোঁ যিহেতু নীলু বাৰ্থডে দিনাখন আপোনালোকে গম পাইছে যদি ব্লগটো চাইছে একদম একোৱে মানে কৰা নহ'ল ইভেন কেক এটাও কটা নহ'ল ত' সেইকাৰণে ভাবিছোঁ আজিও অলপমান ফুৰিবলৈ যাম প্লাছ একদম এটা মজা মানে চেলিব্ৰেট কৰিম আৰু আপোনালোকে ব্লগটো চালে গম পাব চ' নেক্সট ব্লগ সেইটো চাবলৈ পাব আপোনালোকে চ' বেছি ডিটেইলছ দিলোঁ এইটো ব্লগত আপোনালোকে সেই ব্লগটো চাবলৈ লাগিব ত' ঠিক আছে তেনেহ'লে আজি ব্লগটো এইখিনি এণ্ড কৰিছোঁ ওৱান ছেকেণ্ড থেংক ইউ চ' মাছ সকলোকে আৰু এইখিনিলৈকে যে ভিডিঅ'টো চাই আছে তাৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ একদম শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ওৱান ছেকেণ্ড থেংক ইউ চ' মাছ আপোনালোকৰ ইমান মৰম ভাল পোৱা আশীৰ্বাদ পাইছোঁ ত' থেংক ইউ চ' মাছ গাইজ নেক্সট ব্লগত অতি সোনকালে লগ পাম তেতিয়ালৈকে ভালকৈ থাকিব ফুৰকি থাকিব সেইফালে মায়ে বেয়া ভাত বনাই আছে প্ৰেচাৰকে চিঠি মাৰি আছে মই গাটো ধুই লওঁ জলদি জলদি ভাত খাই লওঁ তাৰপিছত ওলাই যাব লাগিব হেৰি গাইজ কৈ দিয়া মই খানা খাই আছো হ'ব দিয়া খোৱা।